পুরনি কাপড়বোৰ পেলাই নিদি আজি মই ঘৰতে এখন বনাব লৈছোঁ ডোৰমেট আৰু তাৰ কাৰণে লৈছোঁ মই ফুটা বেজি আৰু প্লেট যিহেতু মূলত কেচি নাই গতিকে কেচিৰ ঠাইত আজি মই এই ব্লেডখনে ব্যৱহাৰ কৰিম আৰু মোক বহুতেই বহুতৰে নাম ল'বলৈ দি আছে গতিকে সকলোৰে নাম ল'ম ভিডিঅ'টো একদম শেষলৈকে চাই থাকিব তাৰ কাৰণে এয়া মই প্ৰথমতে লৈছোঁ এই স্কাৰ্টটো বহুত বেছি পুৰণি আছিলে এই স্কাৰ্টটো কিন্তু মোৰ পেলাই দিবলৈ বেয়া লাগে সেইকাৰণে ৰাখিয়ে থৈ দিছিলোঁ আৰু আজি সেয়া কামত আহি গ'ল প্ৰথমে এনেকৈ মই একদম ৰছীৰ দৰে কাটি মেলি দীঘল দীঘলকৈ চিলাই মেলি ল'লোঁ এতিয়া মই এফালে গুঠিও গৈ থাকিম আৰু মোৰ ভণ্টিকেইজনী মানে ইমানেই তেওঁলোকৰ নাম ল'বলৈ দি আছে কিন্তু তাৰে আজি কেইজনীমানৰহে নাম ল'ম দেই 60 ছেকেণ্ডৰ ভিতৰত ইমানৰ নাম ল'ব নোৱাৰি যে শিখা পৰিস্মিতা হাইনা শ্ৰীকা ইলানী তোমালোকলৈ বহুত বহুত মৰম আৰু আগলৈও এনেদৰে ভিডিঅ' চাই গৈ থাকিবা আৰু এতিয়া ফাইনেলি হৈ গ'ল মোৰ ডোৰমেটখন আৰু যদি জানিবলৈ বিচাৰিছে কেনেকৈ বনাইছে কমেণ্টত জনাব মই ফুল ভিডিঅ' দি দিম আৰু কাৰ নাম ল'ব লাগিব সেইটো জনাব বাই।